স্বপ্ননীল সূৰ্য গগৈৰ কথাৰে আৰু মুকুল চেতিয়াৰ আবৃত্তিৰে মা মোক লৈ যোৱাহি। মা, তুমিতো মোৰ জীৱন হয়। 8টা বছৰে মোক লালন কৰিলা। দেউতাৰ মুখখনচোন আজিলৈকে নেদেখিলো, হলেও দেউতা নথকাৰ অনুভৱ নাপালো। তোমাক সদায় মোৰ কাষত বিচাৰো অ মা। তুমি কিয় অনবৰতে বিছনাত পৰি থাকা? আইতাই কৈছে তোমাৰ বোলে টান নৰিয়া। মোৰ তোমাৰ সৈতে খেলিব মন যায় মা। উঠা না, উঠাচোন, অলপ খেলোগৈ। দুয়ো হালধীয়া সৰিয়হ তৰাৰ পখিলা ধৰোগৈ। আজি আমাৰ ঘৰত বহুত মানুহ মা। তোমাক দেখোন বগা কাপোৰৰ মাজত শুৱাই থৈছে। আইতাই মোক কোলাত লৈছে আৰু কৈছে তোৰ মা আৰু নাই। মই কন্দা নাই মা। চোৱা, আইতাও কন্দা নাই। মাথোত মোক সাৱটি একো মাতিব পৰা নাই তেওঁ। মামাৰ কথা মতে দুহাতে জোৰ ধৰি তোমাৰ চিতাত পোখাকনি কৰিলো। জুইকুৰা দেখোন বৰ ৰঙাকৈ জ্বলিছে মা। তোমাৰ চিতাত শুবলৈ কষ্ট হৈছে নেকি? আজি 3 দিনেই হলো মা। আইতাই মোক একো খাবলৈ দিয়া নাই। আইতাই কৈছে এয়া নিয়ম। এই 3 দিন তই একো খাব নোৱাৰ। মায়ে তোক জনম দিলে, ইমান কষ্ট কৰি তোক ডাঙৰ দীঘল কৰিলে। সেয়ে মাৰ কাৰণে এইকেইদিন তই নাখাবি। আইতাই যে আজি কান্দিছে অ মা। মোক সাৱটি বহুত কান্দিছে। অ মা, তুমিনো মোক এৰি কিয় গলাগৈ? মোলৈ এবাৰো মনত নপৰেনে তোমাৰ? তোমাৰ মৃত্যুৰ পাছত কিদৰে জীয়াই আছো। আজি 10 দিনেই হলো মা। মোক আইতাই সন্ধিয়া এবাৰহে ভাত খাবলৈ দিয়ে। মা, মোৰ কিন্তু এবাৰ ভাত খালে ভোক অকণো নুগুছে। তেতিয়া তোমালৈ ইমান মনত পৰে। আহা না মা। মাও, যদি পাৰা উভতি আহা। তোমাৰ সেই দুষ্ট ল'ৰাটো বহুত ভাল হ'ল এতিয়া। তুমি সৌ আকাশত তৰাৰ সৈতে আছানে? নে জোনবাৰে সৈতে মা? আকাশৰ পৰা তুমি আৰু মোক দেখানে? মা, আজি বোলে তোমাৰ শ্ৰাদ্ধ। সেয়ে মামাই ধৰি মোৰ চুলিবোৰ খুৱাই দিলে। মই যে ইমান কান্দিলো, আইতাই কৈছে ইয়া বোলে নিয়ম। অ মা, তুমি ক'ত আছানো? মোকো লৈ যোৱাহি না মা। আজি তোমাক চাবলৈ বৰকৈ মন গৈছে। মোক তোমাৰ ওচৰলৈ লৈ যোৱাহি না মা। লৈ যোৱাহি অ মা।